Hello everyone, how are you and welcome back to my channel Winsome Glow. Video title to dekhi apnaloge gom paise aje video to ki hobo porot hobo. Yes, you are right. So today I have with me these three serum masks. Yes, these are from Garnier. Yes, eta pink color ase, eta yellow color ase aru eta blue color ase. Ei duta mo already use korilue aru use korar pasote mo mo nijor experiences bilak aje apnalokor logot share korim. So stay tuned. So these serum masks are very popular right now. আপোনালোকে দোকানত দেখিছেই সাগে, লোকেল মার্কেটত ইয়া স্টোরস বিলাকত দেখিছেই সাগে. আর আপোনালোক বহুতে যদি না জানে শীট মাস্ক কি হয় আর কেনেকে ইউজ করে তো তেনহলে মই অলমান কই দিও কেনেকে ইউজ করে হেতু মই দেখামি আপোনালোক. শীট মাস্ক বিলাক হইছে ইয়াত এখন এখন মাস্ক হুমাই থাকে আর হে মাস্কত বহুত বেছি সেরাম লাগি থাকে আর আপোনালোক ফেসটো যদি ইউজ করে তো তেনহলে সেরামখিনি আমার স্কিনৰ ভিতৰত পেনেট্রেট করে আর আমার স্কিনটো আপনার স্কিনটো যদি ডাল হয়ে আছে তো তেনহলে ব্রাইট করে আর যদি ল্যাক অফ ওয়াটার হয়ে আছে তো তেনহলে হাইড্রেশন প্রভাইড করে আমার বডিটো যেতিয়া ডিহাইড্রেটেড হয়ে যায় তো তেতিয়া আমার বহুত বেশি পিয়াহ লাগে রাইট আর তেতিয়া আমি গম পাও যে আমার বডিটো ডিহাইড্রেটেড হয়ে গেছে আর আমি পানি খাব লাগে সো আমার স্কিনটো যেতিয়া ডিহাইড্রেশনত ভুগে যেটা আমার স্কিনটোৰ পৰা ওয়াটার নাইকিয়া হয়ে যায় তেতিয়া আমার স্কিনটো কোনো ধরনের সিগনেল দিব নোৱাৰে আমি গম নাপাও সো আমি রেগুলার বেসিসে স্কিন কেয়ার করব লাগে আর শীট মাস্ক বিলাক হৈছে ওয়ান অফ দ্য বেস্ট ওয়ে টু হাইড্রেট ইয়োর স্কিন সো মোর ওচৰত আজি তিনিটা ভেৰিয়েণ্ট আছে এটা হৈছে এটো সো This is the serum mask, Garnier serum mask, Secura White. Screen up moya didim, apnaloke details khini yaro sabo paribo. Secura White super hydrating pinkish glow tissue mask hoy. Yat apnalokor main ingredient hoise Japanese Secura and hyaluronic acid. Japanese Secura hoise Japanese or eta Japanese cherry flower jonto amar skin tu dhuniyake glow kore, pinkish glow kore aro hyaluronic acid hoise apnalokor skin or jodi water বহুত বেছি কমি গৈছে তো তেনেহলে হাইলুরোনিক এসিডে এটো বস্তু ওয়াটারটো রিটেইন করে ইফ ইউ হ্যাভ ডাল স্কিন এন্ড এ ল্যাক অফ গ্লো তেনেহলে এটো বস্তু আপনার হাইড্রেশন আনিব আর স্কিনটো ব্রাইটেন আপ করব দিস ইজ ডার্মেটোলজিক্যালি টেস্টেড তো আপনার স্কিনটো যদি সেনসিটিভ হয় তো তেতিয়াও আপনাদেরকে ইউজ করব পারিব উইদাউট এনি ডাউট নেক্সট আই হ্যাভ দিস ওয়ান অলরেডি মই ইউজ করিলো আর মই মোৰ নিজৰ ইউজ কৰাৰ পাছতে যোনখিনি মোৰ এক্সপিৰিয়েন্স আছে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সো দিস ইজ চেৰাম মাস্ক হাইড্ৰা বম সুপাৰ হাইড্ৰেটিং পিউৰিফাইং টিচু মাস্ক আপোনালোকৰ স্কিনটো পিউৰিফাই কৰিব আৰু ইয়াত মেইন ইনগ্ৰিডিয়েণ্ট আছে গ্ৰীণ টি এণ্ড হাইলুৰনিক এচিড গ্ৰীণ টি আমাৰ স্কিনটো পিউৰিফাই কৰে যেনে যদি আপোনালোকৰ স্কিনত ডাৰ্ট অৰ পলিউশ্যন আছে তো তেনেহ'লে সেইটো পিউৰিফাই কৰিব আৰু হাইলুৰনিক এচিডে কি কৰে অলৰেডি মই ক'লোঁ আপোনালোকৰ স্কিনত ৱাটাৰটো ৰিটেইন কৰিব আপোনালোকৰ স্কিনটো যদি অইলি এণ্ড কম্বিনেশ্যন হয় তেতিয়া আপোনালোকে ইউজ কৰিব পাৰিব যদি চেনচিটিভ হয় তেতিয়াও ইউজ কৰিব পাৰিব দিছ ইজ অলছ' ডাৰ্মেটলজিকেলি টেষ্টেড নেক্সট আই হেভ দিছ ওৱান দিছ ইজ গাৰ্নিয়াৰ চিৰাম মাস্ক লাইট কমপ্লিট সুপাৰ হাইড্ৰেটিং ব্ৰাইটেনিং টিচু মাস্ক আপোনালোকৰ স্কিনটো যদি ডাল হৈ গৈছে তো তেনেহ'লে এইটো ইউজ কৰিব পাৰিব ব্ৰাইটেনিং কৰিব ব্ৰাইটেন আপ কৰিব ইয়াৰ মেইন ইনগ্ৰিডিয়েণ্টটো হৈছে লেমন এণ্ড ভাইটামিন চি হাইলুৰনিক এচিড লেমন আৰু ভাইটামিন চি আপোনালোকৰ স্কিন টোনটো লাইটেন আপ কৰাত হেল্প কৰে আৰু হাইলুৰনিক এচিডে স্কিনৰ যোনটো ৱাটাৰ সেইটো ৰিটেইন কৰে স্কিনটো যদি আপোনালোকৰ ডাল হৈ গৈছে এগেইন আৰু যদি স্কিনত ডাৰ্ক স্পটছ আছে সেইখিনিও রিমুভ করা বহুত খিনি হেল্প করে ইট ইজ অলসো ডার্মেটোলজিক্যালি টেস্টেড আর যদি স্কিন টু সেনসিটিভ আপনার তেতিয়া ইউজ করব পারিব দিজ মাস্ক উইকত থ্রি টাইমস ইউজ করব পারিব অর আপনার অল্টারনেট ডেজ ইউজ করব পারিব টোটালি আপনার উপর ডিপেন্ড করে কোনো সাইড এফেক্ট নাই অকল ইয়াত সেরাম আছে সেরামখিনি আপনার স্কিনত পেনট্রেট করব আর স্কিনটা আপনার ভাল করব মোৰ কোনো সাইড এফেক্ট হওয়া নাই এন্ড মোস্ট প্রবেবলি আপনারও হব নালাগে সো দিজ আর ভেরি সেফ এন্ড ইউ ক্যান ইউজ ইট So let's see, can I get use koriba pare serum sheet masks. And before that, more channel to subscribe koriba, sorte thaka bell icon to press koriba, video to jodi iman dakhole ke apnaloke sale, to tena hole video to please like koriba. So let's start. I have these two masks, aru moi ekhon use korim first. And I will cut the packet first, yes, obviously. And cut it like this way. And I'm done. পেকেটটোৰ ভিতৰত আপোনালোকে মাস্কখন দেখিছে আৰু এতিয়া মই ধুনীয়াকৈ কেয়াৰফুলি উলিয়াই আনিম চি চব কিমান বেছি চেৰাম লাগি আছে মাস্কখনত এণ্ড মই অ'পেন কৰি লৈছোঁ মাস্কখন ইয়াত এখন প্লাষ্টিকৰ শ্বীটো লাগি আহে বাট সেইখন আমাৰ কোনো কামৰ নহয় ইয়েছ
So carefully, আমি প্লাষ্টিকৰ যোনখন শ্বিট এখন এৰুৱাই ল'ম চি লাইক দিছ দেখিছে আপোনালোকে ব্লু কালাৰৰ যোনটো প্লাষ্টিকৰ শ্বিট সেইখন আমি ফাৰ্ষ্ট আঁতৰাই ল'ম এখন কোনো কামৰ নহয় চ' মই এখন পেলাই দিম এণ্ড আমাৰ যোনখন মেইন শ্বিট মাস্ক সেইখন মই ভালকৈ অ'পেন কৰি ল'ম ভালকৈ ধুনীয়াকৈ মেলি ল'ম ইউ কেন চি কিমান বেছি চিৰাম লাগি আছে মাস্কখনত এণ্ড মই ট্ৰাই কৰিছোঁ নিজৰ ফেচটোত এডজাষ্ট কৰিবৰ কাৰণে য়েছ মই প্লেচ কৰি ল'লোঁ ফেচটোত এণ্ড আই এম এডজাষ্টিং ফেচটোৰ কাৰণে মোৰ ভাগৰ মাস্কখন বহুত ডাঙৰ হৈ গৈছে তেওঁলোকে কোম্পানীয়ে এটা ষ্টেণ্ডাৰ্ড চাইজৰ বনায় যাতে সকলো ফেচৰ কাৰণে হৈ যায় চবৰে ফেচ চাইজটো ছেম নাথাকে কাৰোবাৰ শকত থাকে কাৰোবাৰ ক্ষীণ থাকে আৰু মোৰ বহুত বেছি ডাঙৰ নহয় ফেচটো তাৰ কাৰণে মোৰ কাৰণে অলপ ডাঙৰ হৈ গৈছে চ' আই এম ট্ৰাইং টু এডজাষ্ট য়েছ এৰাউণ্ড মাই লিপছ মাই নোজ ভালকৈ আপোনালোকেও প্লেচ কৰি ল'ব ধুনীয়াকৈ যাতে চেৰামখিনি ভিতৰত স্কিনৰ ভিতৰত ভালকৈ সোমাব পাৰে ফৰহেড এৰাউণ্ড আইজ য়েছ ইউ নো লাইক দিছ ৱে ভালকৈ মই প্লেচ কৰি ল'লোঁ আৰু এতিয়া পেকেটৰ ভিতৰত কিছুমান চেৰাম থাকি যায় এক্সট্ৰা চেৰাম কিছুমান তেওঁলোকে দি পঠিয়াই সেইখিনি মই ফিংগাৰ ইউজ কৰি ফেচটোৰ ওপৰত ড্ৰপ কৰি ল'ম য়েছ লাইক দিছ ৱে মাস্কখনৰ ওপৰতে ফেচটো লগাই দিম এইখিনি আমাৰ স্কিনৰ ভিতৰত পেনেট্ৰেট কৰিব চ' আমাৰ যোনখিনি চিৰাম থাকে চিৰামখিনি ৱেষ্টেজো নহয় আৰু আমাৰ স্কিনৰ ভিতৰত ধুনীয়াকৈ সোমায়ো যায় চ' এনেকৈ আপোনালোকে পেকেটৰ ভিতৰত থকা চিৰামখিনি মাস্কখনৰ ওপৰত লগাই দিব পাৰে আই এম ষ্টিল এডজাষ্টিং Yes, like this way. And I'm done. So after 10 minutes, ami lokpan. Okay, bye. So 10 minutes hoy gol. Etia mo mask kon remove kori. Mo tolor pra upor loi mask kon remove korisu. Yes, I feel very refreshing. You can see the difference before and after. Skin to kiman glow korise. আৰু এতিয়া মই মাস্কখন ল'ম লৈ পেলাই শ্ল'লি শ্ল'লি মাছাজ কৰিম য়েছ লাইক দিছ ৱে ইউ কেন চি দ্য ডিফাৰেঞ্চ কিমান গ্ল' কৰিছে স্কিনটো কোনো মেকআপ ইউজ কৰা নাই মই ছানলাইটত ভিডিঅ'টো ৰেকৰ্ড কৰিছোঁ নেচাৰেল লাইটত ভিডিঅ'টো মই ৰেকৰ্ড কৰিছোঁ য়েছ আৰু আপোনালোকে ফিংগাৰ টিপ ইউজ কৰিও মাছাজ কৰিব পাৰে শ্ল' শ্ল' য়েছ লাইক দিছ ৱে এনেকৈ মাছাজ কৰিলে কি হয় যোনখিনি ওপৰত লাগি আছে চেৰামখিনি সেইখিনি আমাৰ ভিতৰত আৰু ভালকৈ পেনেট্ৰেট কৰিব চ' ফিংগাৰ টিপছ ইউজ কৰি পেলাই শ্ল'লি মই মাছাজ কৰিছোঁ যাতে চেৰামখিনি সোমাই যায় স্কিনৰ ভিতৰত এণ্ড আই এম অলম'ষ্ট ডান চ' যিখিনি থাকি গ'ল চেৰাম মোৰ ফেচত সেইখিনি মই কটন ল'ম কটন লৈ পেলাই ৱাইপ আউট কৰিম এইখিনি কোনো কামৰ নহয় এতিয়া য়েছ আপোনালোকে কটন কাপোৰো ল'ব পাৰে মোৰ ওচৰত কটন আছিলে এনেকুৱা ববল মই ইউজ কৰিছোঁ ৱাইপ আউট কৰিছোঁ এতিয়া এক্সট্ৰা যিখিনি থাকি গ'ল চেৰাম সেইখিনি লাইক দিছ ৱে যিমান এক্সট্ৰা চিৰাম লাগি আছিলে সেইখিনি মই কটন লৈ পেলাই ৱাইপ আউট কৰিছোঁ ফৰহেড ধুনীয়াকৈ আপোনালোকে ৱাইপ আউট কৰি ল'ব এণ্ড মই আৰু এটা কটন লৈছোঁ যিমান আছে ভালকৈ মই মোহাৰি লৈছোঁ যিমানখিনি চিৰাম বাকী আছিলে ফেচটোত যিখিনি অলৰেডি সোমালে সেইখিনিতো সোমাই গ'ল বাকী নোসোমোৱাখিনিতো আমি ক্লিন কৰিব লাগিব চ' মই ক্লিন কৰি লৈছোঁ আৰু মই ফেচটো ক্লিন কৰি ল'লোঁ ধুই আহিলোঁ ধুনীয়াকৈ পানী দি পেলাই ফেচ ৱাছ ইউজ কৰা নহ'লে পানী দিছোঁ আৰু এল'ভেৰা জেল ইউজ কৰিছোঁ ৱাও এল'ভেৰা জেল ইউজ মই অলৰেডি কৰিলোঁ এণ্ড ইউ কেন চি দ্য ডিফাৰেঞ্চ
বিফোর এন্ড আফটার কি বেশি ধুনিয়া আর গ্লোয়িং লাগিছে মোৰ স্কিনটো। অল রাইট, সো আপনাদের দেখিলে কেনেকে ইউজ করে সিরাম শীট মাস্ক আৰু নিজে ৰিজাল্টটো দেখিলে বিফোর এণ্ড আফটাৰ কেনেকুৱা ৰিজাল্ট হয়। সো নম্বৰ ওৱান, আপোনালোকৰ স্কিনটো বহুত বেছি ধুনীয়াকৈ ৰিফ্ৰেছ ফিল কৰিব। নম্বৰ টু, স্কিনটো ব্ৰাইটেন আপ হ'ব। এণ্ড নম্বৰ থ্ৰী, স্কিনটোৱে বহুত বেছি হাইড্ৰেটেড ফিল কৰিব। সো মই আপোনালোকক চাজেষ্ট কৰিম, গো বাই এণ্ড ইউজ ইট, ইউ উইল ফিল দ্য ডিফাৰেঞ্চ। ভিডিওটো চাই যদি ভাল পালে তেনেহ'লে ভিডিওটো লাইক কৰি দিব, ভিডিওটো শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিলে কমেণ্ট বক্সত। এণ্ড ছাবস্ক্ৰাইব টু উইন চাম গ্ল', প্ৰেছ দ্য ৰেড ছাবস্ক্ৰাইব বাটন এণ্ড প্ৰেছ দ্য বেল আইকন এণ্ড ছিলেক্ট অল। চ' থেংক ইউ চ' মাছ, বাই বাই।